Yeah, he is the honey. Nahale, man, that up from Mosadu Nepawa Kitel. Actually, Yapi main taste with Hagget. Hello, friends. Not a video. Welcome to the show. Zihetu Bozarabaz, Ahipaisu, Manapasvela, Bozar Korea, Hatomaneta, Kyoto Halagaru, Tabisota, Lohesu, Logot Chicken. Chicken, man, I love United Recipe, probably have you so. যেহেতু কেইদিনমান আগৰ পৰা অকল দেহাই বনাই আছে চব্জি তো আজি মই বনাম বুলি ভাবিছোঁ অলপ ইউনিক ষ্টাইলত যিহেতু দেহাও মানে কোৱা নাছিলে মোক বনাই দিয়ে কিন্তু নিজে অলপ ভাবিছোঁ আৰু বনাম বুলি তো আনিছোঁ লগত এনে ইভিনিং কিবা এটা খাব মন যায় ভোক লাগে বুলি কাৰণে সমোসা লৈ আনিছোঁ চব্জি নবনোৱাৰ আগত সমোসাটো খাই লওঁ বুলি ভাবিছোঁ আৰু এয়া আছে চাটনি আৰু এটা খাই লওঁ এ ফিউ মিনিটছ লেটাৰ চিকেন লেগ পিস আনিছিলোঁ এই লেগ পিসটো প্ৰথমতে বইল কৰি লৈছোঁ বইল কৰাৰ পাছত বনাম নতুন এটা ডিশ যিহেতু আগতে আমি খাইছোঁ যদিও আপোনালোকক দেখুওৱা নাই তো আপোনালোকক দেখুৱাম বাৰু আজি এটা স্পেচিয়েল ডিশ চিকেন বইল কৰা হৈ গ'ল তাৰপিছত এই ইয়াত আছে আদা নহৰু পেষ্ট ইয়াত আছে পিঁয়াজ আৰু জলকীয়া পেষ্ট যদি পিঁয়াজ আৰু জলকীয়া সেইবোৰ সব পেষ্ট কৰি দিওঁ তেনেহ'লে এটা মজাকৈ এটা ফ্লেভাৰ এটা ওলাই আহিব আৰু লগত গ্ৰেভি ওলোৱাৰ চান্সেছটো বেছি আছে সেইকাৰণে কৈ লৈছোঁ আৰু তাৰ বনাই থাকোঁ যিহেতু ফোন ধৰি দিবলগীয়া মানুহ নাই তো সেইকাৰণে আপোনালোকক কমপ্লিটলি দেখাব নোৱাৰিব পাৰোঁ তো লাহে লাহে দেখাব চেষ্টা কৰিম যিমান পাৰোঁ তো চাই থাকিব আৰু তেল পগিলে পগাৰ পিছত এতিয়া নহৰু লগাম নহৰু লগাৰ পাছত নহৰুটো অলপ সিজিব দি তাৰপিছত পিঁয়াজ আৰু জলকীয়া পেষ্টটো লগাই দিম এতিয়া আদা নহৰু আৰু পিঁয়াজ লগত জলকীয়া পেষ্ট লগোৱা হৈ গ'ল ফ্ৰাইড হৈ আছে অকণমান সময় থোৱাৰ পাছত এইটো লগাম লগোৱাৰ পাছত লগাম আপোনালোকক জনাই আছোঁ ঘণ্টা সময়ৰ পাছত এয়া চাওক চিকেনটো লগাই দিয়া হ'ল এইটো অকণমান সময় ফ্ৰাইড হ'ব দিলোঁ তাৰপিছত লগাম নিমখ হালধি লগত অকণমান মছলা এয়া চাওক কি ধুনীয়াকৈ ফ্ৰাইড হৈ আছে মজা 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 লাগিছে তাৰপিছত এয়া বিলাহী একদম গ্ৰাইণ্ড কৰি দিলোঁ মজাকৈ লগাই দিম ঘণ্টাই সময়ৰ পাছত মজাকৈ হৈ যাব সেইটো এনেই গ্ৰাই কৰিলোঁ বেছি সময় নালাগে আৰু বিলাহীটো লগোৱাৰ পাছত অকণমান সময় ঢাকনি লগাই থৈ দিম তাৰপিছত গৰম পানী ঢালি দিম তাত মজাকৈ হৈ যাব আৰু তাত লগতে যোনটো বিলাহীৰ এটা স্মেল এটা ওলাই থাকে একদম কেঁচা কেঁচা স্মেল এইটো ধুনীয়াকৈ সিজিব দিব লাগে আৰু তাৰপিছত এটা মজা ডিছ এটা হ'ব গৈ আছে আৰু আপোনাক কৈয়ে আছোঁ মজা ডিছ এটা বনিব গৈ আছে চাওক এয়া চাওক কি মজা লাগিছে চাই আপোনালোকৰ ভাল লাগিছেনে যি আপুনি ওলাইছেনে কমেণ্ট কৰি জনাই দিব তো প্ৰথমবাৰ ইমান ধুনীয়াকৈ মানে বনাইছোঁ যিহেতু দেহাক আজি অকণমান ভাল ডিছ খাবলৈ মন গ'ল বিলাহী এতিয়াও অকণমান কেঁচা কেঁচা স্মেলটো আছে আৰু আপোনালোকক টেষ্ট কৰি দেখুৱাম এ ফিউ মিনিটছ লেটাৰ চব্জি বনোৱা হৈ গ'ল লগত চালাডো বনাই ল'লোঁ জুইত পুৰি বনাইছোঁ বিলাহীৰ পৰা আদি কৰি পিঁয়াজ আদা নহৰু আৰু কিছিলে এইটো জলকীয়া চব জুইত পুৰিছোঁ পুৰি এটা ধুনীয়া এটা চালাড বনাইছোঁ যদি যিহেতু দেহাৰ অকণমান কাউ হৈ আছে অলপ ভাল হ'বলৈ কাৰণে আদাটো বেছি লগাই লৈছোঁ আৰু তাৰপিছত আৰু দেখাব বিচাৰিছোঁ এয়া চাওক আমাৰ গ্ৰেভি চিকেন লেগ পিচ একদম কৈছোঁ নহয় ফাইভ ষ্টাৰ খানা ইমান ধুনীয়াকৈ বনাব নোৱাৰিব চাগে মই ইমান মজাকৈ বনাইছোঁ আৰু তো যিহেতু বহুত বেছি ভাল লাগিছে শুনিতে একদম ধীৰণ লাগিছে দেহাক ৰৈ আছোঁ দেহা পানী আনি আছে খাওঁ খাই আপোনালোকক জনাই আছোঁ দেই ভাত বহা মজাকৈ হৈ গ'ল ইয়াত আছে লেগ পিচ দুই পিচ মানে আৰু দেহাৰ কাৰণে বাঢ়ি দিয়াৰে বুলি আপোনালোকে মন কৰিছে চাগে কেলৈ কি আজি বুলি মানে বহুত আগৰ পৰাই দেহাৰ মোৰ খাওঁ বেছিভাগ সেইকাৰণে একেলগে খাইছোঁ আৰু আপোনালোকক দেখাইছোঁ বুলি বেয়া নাপাওঁ একেলগে খাইছোঁ বুলি আৰু দেই আৰু দেহা খাইছোঁ আহ কেনে লাগিছে ভাল লাগিছে তো মই নিজে টেষ্ট কৰি চোৱা নাই তো গ্ৰেভি অকণমান লৈ লৈছোঁ ইমান মজা ময়ো বনাব জানো যে তো এতিয়া আমি খাই লওঁ আৰু লগত যোনটো চালাড বনাইছিলোঁ এইটো চব জুইৰ পৰা পুৰা বুলি কৈছিলোঁ যে চব মজা এটা খাই লওঁ কেৰাহী যদি সানি
নেখালে মানে তার আপনার মজাটো নেপাবই কেতিয়াও একচুয়ালি ইয়াতে মেইন টেস্টটো থাকে মজা চাওক একদম দেখুন খালি খালি করে পেলালে তুমি কইলা নাকি একদম মানে চেলেকি খাই আছে ইমান টেস্টি পাইছানে বহুদিনৰ পৰা মানে তপস্যা কৰি আছিলোঁ বুলি ক'ব লাগিব আৰু কি ভাল শক্তি এটা আৱিষ্কাৰ কৰিবলৈ কাৰণে সেইকাৰণে আৰু তো খোৱাটো কৰিলোঁ এতিয়া মানে কি উঠিম কেনেকৈ ইমানে হেভিয়ে খাই দিলোঁ ইমানে খাই দিলোঁ নহয় বহুত বেছি খাই দিলোঁ এতিয়া সময় চাৰে 10টা বাজিলেহি খোৱা বোৱা অলপ আগতে ৰেষ্ট কৰিলোঁ এতিয়া অকণমান বাগৰি দিছোঁ এই কৈছোঁ নহয় বহুত হেভিয়ে খাই দিলোঁ আজি আৰু বহুত টেষ্টি খানা আছিলে আৰু মানে কেতিয়াবাই কেতিয়াবাই ধৈৰ্য লাগে সেইটো বনাবলৈ কাৰণে আৰু মই বহুত সময় দিছিলোঁ 2 ঘণ্টামান সময় দিছিলোঁ চব্জি বনাবৰ কাৰণে আৰু যিহেতু বেছি চব্জি বনাব দিয়াহেঁতেন চাগে মই ইমান এটা নোৱাৰিলোঁ হয় কম চব্জি বনোৱাৰ কাৰণেহে আজি ভাল চব্জি এটা বনাব পাৰিলোঁ আৰু দেহাকো খুৱাব পাৰিলোঁ বহুত বেছি ভাল লাগিলে আৰু একচুৱেলি আজি মই চব্জিটো কেলৈ বনালোঁ একচুৱেলি দেহাৰ এক্সাম চলি আছে ফাইনেল এক্সাম আৰু তাইকো মই ভাল চব্জি এটা বনাই খুৱাব পাৰিছোঁ মই বহুত বেছি মানে ভাল ফিল কৰিছোঁ আজিৰ ভিডিঅ' মই কুকিং তেনেকুৱা টাইপৰ ভিডিঅ' দেখালোঁ আৰু ভালকৈ দেখাব নোৱাৰিলোঁ যিহেতু ফ্ৰণ্ট ধৰি দিবলগীয়া মানুহ আছিলে তাই সেইকাৰণে অলপ বেয়া হ'ব পাৰে ভিডিঅ' যদি হ'লেও মানে ভিডিঅ' চাই যদি ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আজিৰ ভিডিঅ' ইমানতে এণ্ড কৰিব লৈছোঁ টিল দেন বাই বাই এণ্ড গুড নাইট